আমাৰ এই শৰীৰটোৰ প্ৰত্যেকৰে একো একোটা নাম আছে আমি মহামূৰ্হমতীৰ ক্ষীণবীন শৰীৰটোৰ নাম প্ৰাণজিত আমাৰ বিধায়ক ভাব জনাৰ শৰীৰটোৰ নাম হ'ল উৎপল ঠিক তেনেধৰণে আমাৰ প্ৰত্যেকৰে একো একোটা নাম আছে কিন্তু এই নামটোৰ বাওঁফালে যিটো শব্দ ব্ৰহ্ম আমি লিখোঁ সেইটো কিন্তু প্ৰত্যেকৰে একে সেইটো হ'ল চিৰি চিৰি আমি প্ৰত্যেকেই লিখোঁ আই হ'লেও লিখিম বাপ হ'লেও লিখিম শিশু হ'লেও লিখিম বৃদ্ধ হ'লেও লিখিম আমি প্ৰত্যেকেই চিৰি লিখোঁ এইটো একেই কিন্তু নামটোৰ সোঁফালে অৰ্থাৎ শেষৰ ফালে যিটো উপাধিৰে আমি পৰিচয়টো দিওঁ নিজৰ আমি ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য ক্ষুদ্ৰ কোন কুলৰ কোন সম্প্ৰদায়ৰ কোন গুৰুত্ব এইটো আমি উপাধিটোৱে চিনাকিটো দি দিওঁ যে গগৈ শইকীয়া দত্ত কলিতা বৰা বৰবৰুৱা বৰগোহাঁই বুঢ়াগোহাঁই ডেকা মহন্ত গোস্বামী শইকীয়া দেৱী শৰ্মা আদি বিভিন্ন উপাধি আমাৰ আছে কিন্তু এটা শ্ৰেণীকোঠাত যেতিয়া এজন শিক্ষকে শিক্ষা দান দি থাকে পাঠ দান দি থাকে তেতিয়া শ্ৰেণীকোঠাত থকা এশজন ছাত্ৰৰ প্ৰত্যেকজনৰ উপাধি বেলেগ বেলেগ হ'ব পাৰে কিন্তু পৰীক্ষা বহীখনত যিখিনি প্ৰশ্নৰ উত্তৰ লিখিব সেই প্ৰশ্নখিনিৰ উত্তৰ লিখাৰ পাছত এটা শ্ৰেণীৰ পৰা অন্য এটা শ্ৰেণীলৈ উত্তীৰ্ণ হ'বৰ বাবে আমি প্ৰত্যেকেই বুজি পাওঁ প্ৰথম বিভাগত উত্তীৰ্ণ হ'বলৈ ষাঠি নম্বৰৰ পৰা ওপৰত দ্বিতীয় বিভাগত উত্তীৰ্ণ হ'বলৈ পঞ্চল্লিছমান নম্বৰ তৃতীয় বিভাগত উত্তীৰ্ণ হ'বলৈ ত্ৰিছ নম্বৰ এটা বিষয়ত এনেধৰণে সিদ্ধান্তটো আছে বিদ্যালয়বিলাকত ধৰি লওক মহন্ত আৰু গোস্বামী উপাধিৰ ছাত্ৰজনে ত্ৰিছ নম্বৰৰ বিপৰীতে আঠাইছ নম্বৰ পালে এতিয়া শিক্ষকজনৰ উপাধি আছিল শইকীয়া শইকীয়া নামৰ উপাধিধাৰীৰ শিক্ষকজনে এই মহন্ত গোস্বামী ব্ৰাহ্মণ সম্প্ৰদায়ৰ ছাত্ৰজনে আঠাইছ নম্বৰ পোৱা দেখি অনুতীৰ্ণ যিহেতু হ'ব তেওঁ ত্ৰিছ নম্বৰ পালেহে উত্তীৰ্ণ হ'ব সেইকাৰণে মৰম কৰি স্নেহ কৰি দুই নম্বৰটো এনে এনে দি দিব নেকি কাৰণ তেওঁ ব্ৰাহ্মণ কুলৰ গতিকে তেওঁক আমি দুই নম্বৰ দি দিওঁ বুলি শইকীয়া নামৰ উপাধিৰ শিক্ষকজনে যিধৰণে মৰমত দুই নম্বৰটো দি এটা শ্ৰেণীৰ পৰা ইটো শ্ৰেণীলৈ উত্তীৰ্ণ কৰোৱাই নিদিয়ে ঠিক তেনেধৰণে ভগৱন্ত বস্তুৰ নাম আমি আশ্ৰয় কৰিবৰ বাবে নালাগে ভক্তিত দেৱ দিজ ঋষি শুইব নেলাগে সম্ভত শাস্ত্ৰ বিশ্বৰ জানিব ভগৱন্তৰ কৃপা লাভ কৰিবৰ বাবে ব্ৰাহ্মণ কুলত জন্ম হ'ব লাগিব বুলি কোনো কথা নাই ভক্তি প্ৰত্যেকৰে নিজৰ নিজৰ বস্তু একে আশাৰে আমি চিন্তা কৰিলে উত্তৰটো পাম যে নাম ল'লে তৰিবা নল'লে মৰিবা চিন্তা আপোনাৰ মোৰ নিজৰ নিজৰ নাম আশ্ৰয় কৰি তৰি যাব বিচাৰোঁ নাম আশ্ৰয় নকৰি অধৌগতি যাব বিচাৰোঁ আমাৰ উপাধি কি আমাৰ সমাজ কি আমাৰ বংশ কি এইবিলাক আপুনি মই চিন্তা কৰি এজনে অন্যজনৰ মাজত খোৱা কামোৰা কৰি কোনো লাভ নাই সৰ্বপ্ৰথম ভাগৱত দৰ্শন বুলি ক'লে আমি এনেধৰণেই বুজি পাওঁ আমাৰো জ্ঞান সীমিত আমি আপোনাৰ হ'ব যিহেতু দাসৰো দাস কিংকৰৰো কিংকৰ আমি সৰ্বপ্ৰথমেই ভাগৱত দৰ্শন বিষয়বস্তু এনেধৰণেই আপোনাৰ সবৰ চৰণ কমলত নিবেদন কৰা হৈছে কিয়নো ভাগৱতৰ আৰম্ভণি হ'ল মংগলাচৰণ মংগল যোগ আচৰণ যদি মংগল বিচাৰিছোঁ ঈশ্বৰৰ কৃপা বিচাৰিছোঁ আচৰণটো তেনে হোৱাটো অতিব প্ৰয়োজন যেনে শৱৰ বাবে শাস্ত্ৰই নিৰ্দেশ দি আছে এতিয়া এই নিৰ্দেশটো যদি সৰ্বপ্ৰথম দৰ্শন কৰিবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে আমি প্ৰথম এজোকা ঘোষাশ্ৰয় কৰিব পাৰিম এই ৰাম প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ পনতাৰ তুমি প্ৰিয়তম পৰম দেৱতা নাজানি লৈলো শৰণ এইবুলি লিখা আছেনে নামঘোষাত কি বুলি লিখা আছে জানিয়া ললোঁ শৰণ বুলি আছে নাজানি শৰণ ললোঁ বুলি নাই লিখা তাৰমানে আজি আমি নামগৃহত উপস্থিত হোৱা বাপাইসকলে নজনাকে নামঘৰলৈ নাই অহা নামঘৰত যে ভাগৱত অমৃতময় কৃষ্ণ নাম শ্ৰৱণ কীৰ্তন মহাভক্তি হ'ব এইটো জানিহে ঘৰৰ পৰা আহিছোঁ জানি যদি আহিছোঁ তেতিয়াহ'লে হৰিনাম কীৰ্তনত না নাহি কাল দেশপাত্ৰ নিয়ম সংযম একো বিধি হৰিত হৰণলয়া কেৱল হৰিনাম কীৰ্তন কৰোতে শুৱে সিদ্ধি খুব সুন্দৰভাৱে মাধৱ গুৰুজনে আমাক দৰ্শন দিছে যে হৰিনাম কীৰ্তনৰ সময় বেলাত যেতিয়া ভগৱন্ত বস্তু বাঘময় মূৰ্তিৰ নাম কীৰ্তন প্ৰকাশমান হৈ গ'ল ভকতৰ মুখপদ্মখনতে থাকে আন কথা পাতি যদি আন কথাবিলাক পাতি থাকোঁ অন্তকালেনিয়া জমদূতে টাংক কৰে উগ্ৰ শাস্তি এই আঘোণমহীয়া ধান নাডাই ডাঙৰি ঘৰলৈ নানি এই নামঘৰত ঘণ্টা ঘণ্টা জুৰি বহি থাকিবলৈ আপোনাৰ মোক কি প্ৰয়োজন আছে কোনো প্ৰয়োজন নাই নহয় ইয়াত বহি থাকিবলৈ প্ৰয়োজন আছে এইটো আমি সমস্ত জনাই জানিলোঁ জানিহে নামঘৰলৈ আহিলোঁ যদি নাজানিলোঁহেঁতেন নামঘৰলৈ নাহিলোহেঁতেন ধান দাই থাকিলোহেঁতেন কিন্তু ধান নাদাই এটা দিন আমি ঈশ্বৰৰ নামত নিজকে ভকতৰ সেৱাত অৰ্পণ কৰিবলৈ নাম গৃহলৈ যিহেতু আহিছোঁ তাৰ অৰ্থটো হ'ল জানি নামে পঢ়িলোঁ শৰণ জানি নামঘৰলৈ আহিছোঁ নামত শৰণে পঢ়িছোঁ দ্বিতীয়জোকা ঘোষা আমি আশ্ৰয় কৰোঁ এনেকৈ অপৰাধ বিনাশ ন তুনাম নাৰায়ণ নাজানি নামে পখিলোঁ শৰণে আনগতি নাহিকে মৰণে অপৰাধ ক্ষমা কৰি তুমি দয়াখিল হৰি মোক ৰক্ষা কৰিও চৰণে ৰাম মোক ৰক্ষা কৰিও চৰণে হে প্ৰভু অপৰাধ বিনাখন তোমাৰ নাম হ'ল নাৰায়ণ এটি জীৱই অপৰাধৰ পৰা মুক্তি লাভ কৰিব পৰা তোমাৰ নাম হ'ল নাৰায়ণ সেই নাৰায়ণ নামত জানি শৰণ ল'লোঁ নে নাজানি শৰণ ল'লোঁ এতিয়া জানি শৰণ ল'লোঁ এতিয়া নাম আছে ক'ত ভাৰত আছে অনে ক দোকানি নিচিনিকিনিলে পোন মিলাইবে বিঘিনী এই ভাৰতবৰ্ষ বিভিন্ন দোকানী আছে কিন্তু বিভিন্ন দোকানীৰ ওচৰত নাম বস্তু কিন্তু পোৱা নাযায় আলু দাইল শাক পাচলিবিলাক পোৱা যাব কিন্তু সকলো দোকানীৰ ওচৰত নাম বস্তু নাথাকে য'তে ত'তে নথা কয় হৰি নামৰ ৰত্ন মহন্ত দোকানী কৰি ৰাখে মহাযত্ন এতিয়া নাম বস্তু য'তে ত'তে নাথাকে বুলি কৈছে আপোনাৰ ভাবো সৰ্বজানন্তা আপোনাৰ ভাবে জানে থাকে ক'ত মহন্ত দোকানীৰ ওচৰত বহু যত্ন কৰি ৰাখি থোৱা সেই নাম বস্তু কৃষ্ণ মহন্ত দোকানীৰ ওচৰলৈ গ'লেহে আমি লাভ কৰিব পাৰিম অকল গ'লেই নহ'ব কথা শুনি লেখে গুচে মনৰ সংশয় কৃষ্ণৰ কথাটোৰ অতি তেবেহে বা হয় কথা শুনিব লাগিব শুনিলেহে আমাৰ কৃষ্ণ ভক্তিত ৰতি প্ৰীতি হৈ যাব যদি আমি নুশুনো নকৰোঁ নামানো তেতিয়াহ'লে আহিল কণা গোলকণা খাগৰি কাটিলোঁ তিনিকণা বোলে উদ্যোক্তা মণ্ডলীয়ে আজি ভাগৱত অনুষ্ঠান এভাগ কৰিলে বহুত দিন বইল ভাত খোৱা নাই নামঘৰত আজি খাই আহিমগৈ এই বুলি যদি ভাবি আহিছোঁ নহ'ব ছাঁ সকলো বহুত দিন খোৱা নাই ঘৰুৱা মিঠৈ এটাই পিঠা এটাই এই নামঘৰত মিঠৈ আৰু পিঠাই চাহ দিব ভালকৈ চাহ একাপ খাই আহিমগৈ তাৰপাছত লাহেকৈ কাঁচিখন হাতত লৈ ধান দাবলৈ পাৰিলে যামগৈ আৰু এনেকৈ যদি ভাবি আহিছোঁ এইভাগেও নহ'ব অৰ্থাৎ আমি সমস্তজনাই নিজে কৈ দিছোঁ যে জানি নামে পঢ়িলোঁ শৰণ জানি যিহেতু নামত শৰণ লৈছোঁৱেই নাম আছে ভাগৱতৰ মাজত কৃষ্ণষ্টু ভগৱন্তই নিজ মুখে কৈছে তিৰুধায়ম প্ৰৱেশটো হয়ং শ্ৰীমদ ভাগৱত অৰ্ণৱম মই যামগৈ উধ তিৰুধায়ম কিন্তু তুমি মোক থাকিবলৈ কৈছা মই থাকিম দিয়া প্ৰৱেশটো স্বয়ং মানে মই পুনৰ প্ৰৱেশ কৰিম শ্ৰীমদ ভাগৱত অৰ্ণৱম শ্ৰীমদ ভাগৱত অৰ্ণৱম মানে অৰ্ণৱ মানে হ'ল সাগৰ বা সমুদ্ৰ এই মহাভাগৱত সমুদ্ৰৰ মাজত মই শব্দ ব্ৰহ্ম ৰূপত নিহিত হৈ থাকিম আৰু এই শব্দ ব্ৰহ্মই হ'ল স্বয়ং কৃষ্ণষ্ট ভগৱান নাম ব্ৰহ্ম আৰু নামত আমি সমস্ত জনাই জানি শৰণ লৈছো আশ্ৰয় গ্ৰহণ কৰিছো এতিয়া নাম বস্তু ভাগৱতে আমাক কি বুলি কৈছে মাধৱ গুৰুজনাই সিদ্ধান্ত দিছে বৈকুণ্ঠৰকল্পত ভাগৱত শাস্ত্ৰ ইহাৰ উত্তম ফল দানদা মাত্ৰ কৈছেনে নাই কোৱা এই বুলি নাই কোৱা তাৰমানে আমি উত্তৰটো এইখিনিতে বুজিব লাগিব যে নামঘৰলৈ গৈছোঁ ভাগৱত শুনিছোঁ ভাগৱত পঢ়িছোঁ এই ভাগৱত নাম বস্তুৱে আমাক ক'লে বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ ইহাৰ উত্তম ফল যাক যজ্ঞ মাত্ৰ নাই কোৱা ইহাৰ উত্তম ফল পূজা পাতল মাত্ৰ নাই কোৱা ইহাৰ উত্তম ফল হৰি নাম মাত্ৰ যদি এই বুলি সকলোৱে জানি নামত হৰণ ল'লোঁ তেতিয়াহ'লে আমি যে কৰ্মবিলাক পূজা পাতলবোৰ কৰি থাকোঁ কেলে কৰোঁ এতিয়া সেইটো নিজক সুধিব লাগে কাৰণ ভাগৱত দৰ্শন সমাজকেন্দ্ৰিক নহয় ভাগৱত দৰ্শন ব্যক্তিকেন্দ্ৰিক নহয় ভাগৱত দৰ্শন হ'ল আত্মবিশ্লেষণ তাৰমানে উদ্যোক্তামণ্ডলীয়ে যে খুটাই খুঁটাই লিখি থয় নিৰতা মানি চলক মৌনতা অৱলম্বন কৰক সৰু সৰু কাগজত টুকুৰা টুকুৰকৈ কেলে লিখি থয় কোনেনো কাক উপদেশ দিছে উপদেশটো কোনেও কাকো দিব নালাগে উপদেশটো প্ৰত্যেকৰে নিজৰ নিজৰ অৰ্থাৎ তোমালোক মনে মানা থকা বুলি আমি ক'ব লাগে কাৰণেহে কৈছোঁ আপোনাৰ বাবে অপৰাধ নধৰিব ভাগৱত দৰ্শনটো আমি সেইটো নহয় বুলি বুজাবলৈ যোৱা হৈছে যে তোমালোক মনে মনে থকা তোমালোকৰ ভুল হৈছে এইটো ভাগৱত দৰ্শন নহয় ভাগৱত দৰ্শনটো হ'ল মই মনে মনে থাকিম মোৰ ভুল হৈছে প্ৰত্যেকে এবাৰ ভাবি দিওঁচোন হৃদয়েৰে মই মনে মনে থাকিম পাঁচ মিনিট থাকোঁ দহ মিনিট থাকোঁ কথা নাই পাঁচ মিনিট বহিলোঁ মনে মনে শুনিলোঁ সময় নাই উঠি গুচি যাওঁ কোনো অপৰাধ নহয় কিন্তু যিকণ সময় থাকিম ঈশ্বৰৰ নাম শুনি প্ৰত্যেকেই আমি নিজক ক'ব লাগিব ভাগৱত দৰ্শন যে আত্মবিশ্লেষণ মই মনে মনে থাকিম বৈকুণ্ঠৰ কল্পতৰো ভাগৱত শাস্ত্ৰ ইহাৰ উত্তম ফল হৰিনাম মাত্ৰ ইয়াৰ উত্তম ফল দান দক্ষিণা নহয় এই দান দক্ষিণাটো হাজাৰজনে আপোনাক মোক কৰিবলৈ ক'বও পাৰে কিন্তু আপুনি মই যিহেতু ব্যক্তিগতভাৱে ভাগৱত শ্ৰৱণ কৰিছোঁ একান্ত মনে ভাগৱত কীৰ্তন কৰিছোঁ একান্ত মনে গতিকে আমাৰ কৰণীয় কৰ্তব্য কি এইটো আমি বুজিবলৈ চেষ্টা কৰাটো অতিব প্ৰয়োজন হৰিনামে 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 গতি হৰিনাম ভকতৰ কেৱল ভকতি এতিয়া আমাৰ সমাজত কি চলি আছে হৰিনামে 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 গতি শ্ৰাদ্ধ পিণ্ড ভোজনী ভকতৰ ভকতি আমাৰ চলি আছে সমাজত সেইটো যে ভোজনীটো যদি ভালকৈ নিদিয়ে পিণ্ড যদি নিদিয়ে তেতিয়াহ'লে ভকতে অনুষ্ঠান কৰিবলৈ সেই গৃহস্থীঘৰলৈ নাযায় অ' ভকতৰ কৰ্ম পিণ্ড নেকি ভকতৰ কৰ্ম ভোজনী নেকি নাই কোৱা নহয় শাস্ত্ৰই বাৰু ভকতৰ কৰ্ম হ'ল ভকতি আৰু ভকতি হ'ল কেৱল ঈশ্বৰৰ নাম এই ঈশ্বৰৰ নাম ভক্তিৰ বাহিৰে আমি যিখন সমাজত বাস কৰি যি বিভিন্ন উপায় চিন্তা কৰি আছোঁ মনেৰে হৃদয়েৰে এইবিলাক শাস্ত্ৰই আমাক ক'তো এবাৰো নাই কোৱা সেইকাৰণে আমি ভাগৱত শ্ৰৱণ কৰিবলৈ যেতিয়া চিন্তা কৰিম কীৰ্তন কৰিবলৈ যেতিয়া চিন্তা কৰিম এজন ভকত হ'ম তেতিয়াই আমি বিশ্লেষণ কৰিব লাগিব নিজক যে ভাগৱতে যিহেতু কৈছে কেৱল হৰিনামে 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 সাৰ হৰিনামে কৰি আছে জগতক উদ্ধাৰ হৰিনামেই জগত উদ্ধাৰ কৰি আছে শ্ৰাদ্ধ পিণ্ডই জগত উদ্ধাৰ নাই কৰা ভোজনী শৰাধে জগত উদ্ধাৰ নাই কৰা পূজা পাৰ্বণে জগত উদ্ধাৰ নাই কৰা জাক যজ্ঞই জগত উদ্ধাৰ নাই কৰা এবাৰো ক'তো কোৱা নাই তাৰ পাছতো আমি ভাগৱত শুনি ভাগৱত পঢ়ি যদি ভাগৱতৰ বিপৰীত কৰ্মবিলাক কৰি থাকোঁ তেতিয়াহ'লে সেই আচৰণটো আমাৰ শৰীৰটোত যোগ কৰিলে মংগল হ'ব বুলি শাস্ত্ৰই কৈছে নেকি নিশ্চয় নাই কোৱা সেইকাৰণে মংগল বিচাৰি নামঘৰলৈ যেতিয়া চাকি বন্তি ধূপ ধূনা গোৱাপান অৰিহণা আগবঢ়াই দিম এই একে গছি বন্তিকে এজোপা গছৰ তলত নি যদি আকৌ অন্য এদিনা জ্বলাই দিওঁগৈ তেতিয়াহ'লে সীতে কিন্তু বিপৰীতহে হ'ব সমস্তজনাৰে চৰণ কমলত সেৱা নিবেদন কৰা হৈছে আপোনাৰ বাবে অপৰাধ নধৰিব এইকাৰণেই যে ভাগৱত দৰ্শন যিহেতু ব্যক্তিকেন্দ্ৰিক নহয়েই প্ৰাণজিত নামৰ এই ক্ষীণমীন শৰীৰটোৱে কৈ থকা এই কথাখিনিৰ মাজত ব্যক্তিগতভাৱে বা সামাজিকভাৱে কোনো কোনো বাপ আইৰ অন্তৰত হয়তো চুই যাব পাৰে আপোনাৰ বাবে অপৰাধ নধৰিব ব্যক্তিগতভাৱে কোনেও গাত পাতি নল'ব কথাখিনি কিয়নো ভাগৱতে ব্যক্তিগতভাৱে কাকো উদ্দেশ্য কৰি পোৱা নাই মাত্ৰ জীৱৰ মংগল তাতেই নিহিত হৈ আছে য'ত কেৱল কৃষ্ণষ্ট ভগৱন্তৰ নাম আশ্ৰয় কৰা মাত্ৰকে জীৱৰ পৰম গতি লাভ হ'ব প্ৰমাণটো আমি সকলোৱে এনেধৰণেই বুজিব পাৰোঁ যে একোৰা জুইৰ অৰ্থাৎ অগ্নিৰ স্বাভাৱিক স্বভাৱ হ'ল দাহকতা পানীৰ স্বাভাৱিক স্বভাৱ হ'ল শিক ততা একোৰা জ্বলি থকা জুইত আপোনাৰ মোৰ থপুক থপাককৈ খোজকাঢ়ি ঘূৰি ফুৰা সন্তানটোৱে নাজানি জুইকুৰাত যেতিয়া হাতখন ভৰাই দিব জুইকুৰাই ক'ব নেকি যে নাজানিহে ল'ৰাটোৱে মোৰ বুকুত হাতখন ভৰাই দিলে এতেকে বুলি মই শিশুটোক নপুৰোচোন দিয়া নপোৰাকৈ থাকিব নেকি জুয়ে নাথাকে নবৈ উৰ্ধৰ দেউতা এজনে হাতত লাখুটিডাল লৈ থুপুক থাপাককৈ ৰাস্তাই গৈ আছে হঠাৎ গাজি গোমৰি মুখলধাৰে বৰষুণ আহিল দেউতাজন বেগাই যাব পৰা নাই বৰষুণ যাকে ক'ব নেকি যে দেউতাজন বেগাই খোজকাঢ়ি যাব পৰা নাই মই দেউতাক মোৰ পানীৰে নিতিয়াচোন দিয়া এই বুলি যিধৰণে অগ্নি আৰু জলে নকয় তদনুৰূপ জ্ঞানে বা বৈজ্ঞানে মাধৱ ৰণাম ফুৰে যি দুজনে সো ত মূৰ বুলি সাতে চক্ৰ ধৰি ৰাখিয়া ফুৰন্ত আপুনি মই ঈশ্বৰৰ নাম জানিয়ে লওঁ বা নাজানিয়ে লওঁ কিন্তু এক দেও এক সেউ হ'বই লাগিব তাক আমি জানিয়ে লওঁ বা নাজানিয়ে লওঁ নাম আশ্ৰয় কৰা মাত্ৰ ক'ত সেই নামে জীৱক ক্ৰিয়া কৰিবই কিন্তু পাৰ্থক্য মাত্ৰ ইমানখিনি যে কিমান দিনলৈ কৃপা কৰিব কিমান সময়লৈকে কৰিব কেনেকৈ কৰিব এইটো নিৰ্ভৰ কৰিব সেই ব্যক্তিজনৰ মনৰ ভাৱনাৰ ওপৰত কাৰণ ভাবি ভক্তি ভাবিলেই ভগৱন্তক পায় তৃতীয় স্কন্ধ কপিল দেৱসূতী আখ্যানত ভক্তিৰ জ্ঞান কপিল প্ৰভুৱে মাতৃ দেৱসূতীক দি গৈছে যে ভক্তিৰ প্ৰকাৰ বহুবিধ নহয় বা ভক্তিৰ প্ৰকাৰ তিনিটা এই তিনিটা কেনেকৈ হৈছে যে পুৰুষৰ মন সংকল্পৰ অনুসাৰে ভক্তি বহুবিধ হয় এক নম্বৰ ভক্তিভাগীৰ নাম হ'ল তামসিক ভক্তি দ্বিতীয় ভাগী হ'ল ৰাজসিক ভক্তি তৃতীয় ভাগী হ'ল সাত্বিক ভক্তি এই তামসিক ৰাজসিক সাত্বিক ভক্তিৰ চিন্তা ভাৱনাবিলাক কেনেকুৱা পৰক মাৰিব প্ৰতি অন্যায় চিন্তা কৰা মানে আনৰ অহিত চিন্তা কৰি দম্ভ মৎসৰ আতিশয় অহংকাৰযুক্ত হৈ আনৰ অন্যায় চিন্তা কৰি যিসকলে চাকি বন্তি ধূপ ধূনা গোৱাপান অৰিহণা ঈশ্বৰৰ ওচৰত অৰ্পণ কৰে সেই ভাৱনা ভক্তিবিধৰ নাম হ'ল তামসিক ভক্তি ইয়াত জীৱৰ কল্যাণ নহয় মা বোলে আমুকৰ পুতেকে পথাৰত আলি দিবলৈ গৈ আপোনাৰ মোৰ মাটিডৰা এহাতমান ভিতৰলৈ ঠেলি লৈ গুচি আহিলে আপোনাৰ মোৰ বল শক্তি নাই ধন টকা পইচাও নাই কৰ্ট কাছাৰীলৈ যাবলৈ প্ৰভু তুমিয়ে চাবা আৰু তেওঁক এই বুলি কৈ গোৱা পান এভাগ নামঘৰত দি থৈ আহিলোঁ সেইটো হ'ল তামসিক ভক্তি মানে আনৰ অন্যায় চিন্তা কৰি ভগৱন্তক কৃপা বিচৰা ইয়াত জীৱৰ কল্যাণ নহয় যিজনে কৃপা বিচাৰে সেইজনৰো নহয় যিজনৰ অন্যায় চিন্তা কৰে সেইজনকো ভগৱন্তই অন্যায় নকৰে দ্বিতীয়টো হ'ল ৰাজসিক ভক্তি যশ বা ঐশ্বৰ্য চাৱে বিষয়ত আশা কৰি বিষয় সুখ ভোগ আশা কৰি ল'ৰাটোলৈ ছোৱালী এজনী লাগে ছোৱালীজনীক বিয়া দিবলৈ দৰা এটা লাগে বিয়াখন পাতিলেও নাতি এটি হোৱা নাই সন্তান এটি লাগে চাকৰি এটা লাগে ল'ৰাটোক ছোৱালীজনী ভালকৈ মেট্ৰিক পাছ কৰক হায়াৰ ছেকেণ্ডেৰী পাছ কৰক আদি আদি চিন্তা কৰি যে সময়ে সময়ে গোৱা পাণ ধূপ ধূনা অৰিহণা নামঘৰত গৈ প্ৰতিমাত মোহুক পূজয় প্ৰতিমা মানে মূৰ্তিৰ আগত গৈ সেৱা পূজা অৰ্চনা কৰি যি ভাৱনা ভক্তি আশ্ৰয় কৰে তাৰ নাম হ'ল ৰাজসিক ভক্তি তাতো যিবৰ কল্যাণ নহয় পাপ মূৰ শৌক নাশ ভগৱন্ত শৌক প্ৰীতি মোৰ পাপটো খণ্ডন হওঁ কোনজনৰ আজি অনুষ্ঠানলৈ আহিলো ভাগৱত শুনিলো ঘূৰি গলো গৈ দেখিলো ৰাস্তাৰ কাষতে বোৱাৰীয়ে দাই থোৱা ধানডৰা দেখিবলৈ মন নোযোৱা মানুহজনৰ ছাগলীকেইজনীয়ে খচি শেষ কৰি পেলালে গৈছোঁ ক'ৰ পৰা নামঘৰৰ পৰা কি শুনি গৈছোঁ ভাগৱত শুনি গৈছোঁ সমাজত এটা নামো আছে নামাচাৰ্য সমাজত এটা নাম আছে পাঠাচাৰ্য সমাজত এটা নাম আছে ভাগৱত ব্যাখ্যাকাৰক নামঘৰীয়া বুলি কিন্তু হঠাৎ খংটো উঠিলে হাতত যি পালোঁ তাকে দলি মাৰি ফৰমুঠি মাৰি দিয়াৰ লগে লগে ছাগলী ঠেং এটা ভাগি থাকিল অনুশোচনা হ'ল হঠাৎ সম্বিত ঘূৰি আহিল মইতো নামাচাৰ্য মই এইটো কৃষ্ণৰ কথা শুনি আহিছোঁ নামঘৰৰ পৰা এইমাত্ৰ মই এইটো কি কাম কৰিলোঁ পাপ মূৰৰ শৌকনাশ অনুশোচনাত পৰি যে মোৰ পাপটো প্ৰভু তুমি খণ্ডন কৰিবা এই বুলি ভাবি ভগৱন্ত শৌক প্ৰীতি নুহি অৱশ্যেকে বিধি মানি কাৰোবাক ক'লেই বিপদ এতিয়া ইফালে সিফালে চালোঁ কোনেও নেদেখিলে বুলিহে বাচিলোঁ কাকো ক'বও নোৱাৰোঁ তেনেক্ষেত্ৰত নুহি অৱশ্যেকে বিধি মানিয়েই সৰু সৰু ল'ৰা ছোৱালীবিলাকে আজিকালি ভকত পাবলৈ নায়েই আজিকালি ভাল ভকত পৰমাৰ্থিক ভকত এই বুট মগু কেইটামান আনি ওচৰৰে সৰু সৰু পাঁচ ছজনমান ল'ৰা ছোৱালীক মাতি অহৰি ওৰাম কৰি এই পাপটো খণ্ডন হওক বুলি নিয়ম এটা কৰি পেলালোঁ এইটো হ'ল সাত্বিক ভক্তি মা ইয়াতো জীৱৰ কল্যাণ নহয় তাৰমানে এনে এনেধৰণে ভক্তি ভাৱনা আশ্ৰয় কৰি থকা সেই ব্যৱস্থাটো সম্পূৰ্ণৰূপত শাস্ৰয় কৈছে সগুণ ভক্তি একাআষীবিধ এই একাআষীবিধ সগুণ ভক্তিৰ বিপৰীতে মা মাত্ৰ এবিধহে ভক্তি আছে যাৰ নাম হ'ল নিৰ্গুণ ভক্তি গতিকে তুমি সগুণ ভক্তিজত কৰিতাংক পৰিহাৰ নিৰ্গুণক কৰিও আশ্ৰয় সেই মা কপিল প্ৰভুৱে মাতৃ দেৱসূতিক কৈছে তুমি নিৰ্গুণ ভক্তি আশ্ৰয় কৰা মাধৱ গুৰুজনাই খুব সুন্দৰভাৱে ঘোষা শাস্ত্ৰত নিৰ্গুণ ভক্তি জ্ঞান প্ৰদান কৰিছে হে কৃষ্ণটো মি মাত্ৰ চৈতন্য স্বৰূপ নিত্য সত্যশুদ্ধ জ্ঞান সন্দিত আৱৰ যতে কইটো তোমাৰ বিনোদৰূপ চৰাচৰ মায়াৰে কল্পিত হে কৃষ্ণ তুমি মাত্ৰ চৈতন্যস্বৰূপ নৃত্য সত্য শুদ্ধ জ্ঞান অখণ্ডিত আৱৰ যতেকৈ ইটো তোমাৰ বিনোদ ৰূপ চৰাচৰ মায়াৰে কল্পিত কৃষ্ণই হ'ল চৈতন্য বাকী হ'ল অচেতন কৃষ্ণই হ'ল সত্য বাকী সত্যৰ বিপৰীত হ'ল অসত্য কৃষ্ণই হ'ল শুদ্ধ বাকী সমস্ত অশুদ্ধ তজুগুণ নাম হৰি কেৱল নিৰ্গুণ মাত্ৰ আৱৰ সমস্ত গুণময় সেই প্ৰভু গোবিন্দ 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 ৰাম মূৰাৰী অনন্ত কোটি ব্ৰহ্মাণ্ডৰ হৰি অধিকাৰী অনন্ত কোটি ব্ৰহ্মাণ্ডৰ গৰাকী প্ৰভু ভগৱানৰ নামো অনন্ত কোটি সেইকাৰণে সমস্ত ভগৱন্তৰ নামেই হ'ল নিৰ্গুণ বুলি কোৱা হৈছে তাৰ বিপৰীতে বাকী যি দেৱ দেৱতাৰ নাম আছে মন্ত্ৰ আমি উচ্চাৰণ কৰোঁ সকলোখিনি কিন্তু গুণময় সেইকাৰণে তজু গুণ নাম হৰি কেৱল নিৰ্গুণ মাত্ৰ আৱৰহ সমস্ত গুণময় এটে কানিয়া হৰি তোমাৰ নামক মাত্ৰ কৰিলোহো সাৰ কৃপাময় সেই প্ৰভু সেইকাৰণে আমি তোমাৰ নাম সাৰ কৰি লৈছোঁ তোমাৰ বাহিৰে বেলেগৰ নাম যিহেতু গুণময় সেইকাৰণে গুণময় ভক্তি আমাক প্ৰয়োজন নাই প্ৰভু আৰু কপিল প্ৰভুৱেও মাতৃদেৱহতীক এইটোকে জ্ঞান প্ৰদান কৰিছে ভক্তি মাৰ্গ